আৰক্ষীক কেৰেপ নকৰে চুৰে নিৰাপত্তাৰ মাজতে চুৰৰ লুটপাট লুটি নিলে ধন সোণ বৰপেটাৰ হাউলিত আৰক্ষীক কেৰেপ নকৰে চুৰে স্বাধীনতা দিৱসৰ কটকটীয়া নিৰাপত্তাৰ মাজতে আমতলত চুৰে চলালে লুটপাট মতিলাল দাস নামৰ এজন লোকৰ ঘৰত কোনো নথকাৰ সুযোগ লৈ ঘৰৰ তলা ভাঙি লুটি নিলে প্ৰায় 80,000 নগদ ধন আৰু প্ৰায় 8-10 তোলা সোণৰ অলংকাৰ টকা প্ৰায় 80-90 হাজাৰমান টকা অনুমানিক নিছে আৰু তুলিৰ তলত আছিল 25 আৰু এটাত আছিল 30,000 সেইখিনি আছিল আৰু 20 টকা বান্দিল আছিল আৰু কিবা কিবি আছিল সেইখিনি নিছে তাৰ প্লাছ সোণা গোলৰ আছিল ঢোল আছিল আংটি আছিল তাৰপিছত এই কি বালা আছিল এনেকৈ গোটেইখিনি সোণা নিছে চুৰি কৰি নিয়া সোণৰ অলংকাৰসমূহৰ আনুমানিক মূল্য প্ৰায় 5 লাখ টকা বুলি জনায় মতিলাল দাসে ঘৰৰ সকলো সদস্যই নিজ কন্যাক গুৱাহাটীত থবলৈ যোৱাৰ সময়তে চুৰে চলালে লুটপাট সন্দেহ আর কাক করি সন্দেহ করব লগা একো নাই কারণ রাতেপা আমি ছালী থব গুহীত গুছি গেছো ঘর কোনো নাছিল এনে ঘর চার কারণে খুড়া হাতত চাবি তালা হেৰি লাইট দিব লাগিব বলে চাবি দি থই গৈছিল সন্ধ্যা যেতিয়া লাইট দিব আহে তেতিয়া এইটো অবস্থাত দেখিছে সম্মুখের তালা মানে চারিটা তালা ভাঙা আর ইয়ার গডরেজটো ভাঙিছে চুরিকাণ্ডৰ পিছতেই রাইজৰ মাজত সৃষ্টি হৈছে ব্যাপক চাঞ্চল্যৰ বৰপেটা প্ৰাণীৰঞ্জন দাস নিউজ18 অসম নৰ্থ ইষ্ট।